Hello dear students, very good evening to all of you. আৰু সকলোক ওয়েলকাম জনাইছো Adda247 নৰ্থ ইষ্টৰ আমাৰ অফিচিয়েল ইউটিউব চেনেলত। বন্ধুসকল, আমি সকলোৱে জানো যে ইতিমধ্যে আমাৰ CRPFৰ ট্ৰেডছমেনৰ 9000 প্লাছ ভেকেন্সি আহি গ'ল আৰু যাৰ বাবে আমি সকলোৱে জানো যে অহা আমাৰ ইয়াৰ যি ফৰ্ম ফিল আপ সেয়াও ষ্টাৰ্ট হৈ গৈছে। বন্ধুসকল, এতিয়া তোমালোক সকলোৱে যিসকলে ষ্টুডেণ্টে এই পৰীক্ষা CRPFৰ ট্ৰেডছমেনৰ বাবে ফৰ্ম ফিল আপ কৰি আছা, তেওঁলোকে এটা কোৱাৰিজ বাৰে বাৰে আমাক জনাই আছে যে ছাৰ, এই যিটো ট্ৰেডছমেনৰ পৰীক্ষা হ'ব তাৰ বাবে আমাৰ PST আৰু PET কেনেকুৱা হ'ব। চ' বন্ধুসকল, সৰু এটা ছেশ্যনত তোমালোকক এইটো বুজাই দিব আহিছোঁ যে PST আৰু PET সম্বন্ধে আমাৰ হাতত কি তথ্য আছে এই CRPFৰ ট্ৰেডমেন ভেকেন্সিৰ ওপৰত। যদি আমি ক'বলৈ যদি যাওঁ, 9212 ভেকেন্সি আমাৰ অলৰেডি ৰিলিজ কৰিলে CRPFে, both for technical and tradesmenৰ কাৰণে মেল এণ্ড ফিমেল both এপ্লাই কৰিব পাৰিব। আৰু যাৰ বাবে আমাৰ যিটো অফিচিয়েল ৱেবছাইট CRPFৰ সেইটো হৈছে crpf.gov.in, তাৰ পৰা এপ্লাই কৰিব পাৰিব অহা 27 মাৰ্চৰ পৰা। চ' বন্ধুসকল, যদি আমি ক'বলৈ যদি যাওঁ, এই CRPFৰ যি ভেকেন্সি যিসকলে এপ্লাই কৰিব তেওঁলোকে প্ৰথমতে দিব লাগিব PST মানে আৰু PET, মানে PST আৰু PET তেওঁলোকৰ কমপ্লিট হোৱাৰ পিছত কিন্তু তেওঁলোকে ৰিটেনত যাব। চ' আল্টিমেটলি যদি আমি ফিজিকেল ষ্টেণ্ডাৰ্ড টেষ্টক লৈ কথা পাতোঁ, মনত ৰাখিবা যে আমাৰ কেটাগৰী ৱাইজ ইয়াত দুটাই ডিফাৰেণ্ট কৰা হৈছে। এটা হৈছে অল একচেপ্ট মিনছ জেনেৰেল কোৱা বা SC কোৱা বা আমাৰ OBC কোৱা, গোটেই কেইখন সেম, বাট যদি আমি কওঁ ST ইয়াত সেপাৰেটকে ৰখা হৈছে। ফৰ মেল যদি আমি কওঁ জেনেৰেল SC OBC গোটেই অল সবৰ বাবে হাইট হৈছে 170 সেন্টিমিটাৰ, কিন্তু ফৰ ST এইটো হাইট হৈছে 162.5 সেন্টিমিটাৰ। আৰু সেই ক্ষেত্ৰতে যদি আমি কওঁ জেনেৰেল SC আৰু OBCৰ বাবে যিটো মেল তেওঁলোকৰ চেষ্ট হ'ব 80 to 85 সেন্টিমিটাৰ, আৰু য'ত আমাৰ STৰ বাবে হ'ব চেষ্ট 76 to 81 সেন্টিমিটাৰ। কিন্তু যদি আমি এই ক্ষেত্ৰতে আমি আকৌ ফৰ জেনেৰেল, ফৰ SC এণ্ড ফৰ OBC যদি আমি চাবলৈ যদি যাওঁ, ফিমেলৰ ক্ষেত্ৰত আমাৰ হাইট থাকিব 157 সেন্টিমিটাৰ আৰু ST ওমেনৰ ক্ষেত্ৰত থাকিব 150 সেন্টিমিটাৰ। চেষ্ট এই ক্ষেত্ৰত নট এপ্লিকেবল। চ' বন্ধুসকল, আমি তেনেহ'লে PST তোমালোক যোনে তোমালোকৰ হাইট আৰু চেষ্ট এইখিনি আছে নিশ্চয়কৈ তোমালোকে এপ্লাই কৰিব পাৰিবা। লগতে যদি আমি কওঁ ফিজিকেল এফিচিয়েঞ্চি টেষ্ট আমাৰ কি আছে, ফিজিকেল এফিচিয়েঞ্চি টেষ্ট আমাৰ ফৰ মেল এণ্ড ফিমেল, আৰু ইয়াত কিন্তু পোষ্ট ৱাইজ ডিফাৰেঞ্চিয়েট কৰা হৈছে। মানে সিটি ড্ৰাইভাৰ, সিটি মটৰ মেকানিক ভেহিকেল, সিটি গাৰ্ডেনাৰ, সিটি পেইণ্টাৰ, আমি যদি কওঁ কাৰ্পেণ্টাৰ, ব্ৰাছ বেণ্ড, পাইপ বেণ্ড এণ্ড কবলাৰ, টেইলাৰ এণ্ড বাগলাৰ, গোটেইখিনিৰ বাবে মেল যিটো আছে 5 কিলোমিটাৰ 24 মিনিটছত দৌৰিব লাগিব আৰু ফিমেলে 1.6 কিলোমিটাৰ 8.30 মিনিটছত দৌৰিব লাগিব। সে একেভাবে যদি আমি কওঁ ফৰ কুক, ৱাটাৰ কেৰিয়াৰ, বাৰবাৰ, হেয়াৰ ড্ৰেছাৰ, ৱাশ্বাৰ ওমেন, চাফাই কৰ্মচাৰী, তেওঁলোকৰ বাবে মেল 1.6 কিলোমিটাৰ 10 মিনিটত দৌৰিব লাগিব আৰু 1.6 কিলোমিটাৰ 12 মিনিটত ফিমেলসকলে দৌৰিব। এণ্ড আমি যদি কওঁ ফৰ মেছন, প্লাম্বাৰ এণ্ড ইলেক্ট্ৰিচিয়ান, ফৰ পাইনাৰ উইংছৰ তেওঁলোকে 1.6 কিলোমিটাৰ 9 মিনিটত দৌৰিব লাগিব। চ' বন্ধুসকল, দৌৰিবতো লাগিবই আমাক সকলোকে, কিন্তু তাত ডিফাৰেণ্ট কেটাগৰী ৱাইজ আৰু পোষ্ট ৱাইজ ইয়াত কিন্তু তাৰ যিটো মেজাৰমেণ্ট বা তাৰ যিটো মানে মাপ কৰি দিয়া সেইটো কিন্তু ডিফাৰেণ্ট আছে। চ' বন্ধুসকল, এয়া আছিলে আমাৰ বেচিকেলি PST আৰু PET। তোমালোকৰ যিটো এটা ডাঙৰ কনফিউজন ৰিগাৰ্ডিং PST আৰু PET, আশা কৰিছোঁ এইখিনি তোমালোকৰ কভাৰ হৈ গ'ল, এইখিনি তোমালোকৰ ক্লিয়াৰ হৈ গ'ল। আৰু যদি তোমালোকে এনেকুৱা ভিডিঅ' বিচৰা বা CRPF পৰীক্ষা সম্বন্ধে ৰিটেন হওক বা আন যিবোৰ পৰীক্ষা সম্বন্ধে তোমালোকে যদি আৰু ডিটেইলছ বিচাৰা, তোমালোকে নিশ্চয়কৈ এই ভিডিঅ'টোৰ কমেণ্ট ছেকশ্যনত আহি তোমালোকে মেছেজ কৰি দিবা। আৰু তোমালোকৰ বাবে আমি কিন্তু CRPFৰ এটা ছেপাৰেট বেটচ লৈ আহিছোঁ, আৰু যিসকলে আসাম পুলিচ বেটচত এনৰোল কৰিবা তেওঁলোকেও কিন্তু এইটোৰ পৰা বহুতখিনি সহায় বা যথেষ্টখিনি লাভৱান হ'বা। চ' বন্ধুসকল, যদি তোমালোকৰ ফাৰ্দাৰ কিবা কোৱাৰিজ থাকে মোক নিশ্চয়কৈ এইটো মেইল আইডিত মেইল কৰিবা, আৰু কমেণ্টত আহি তোমালোকৰ ছেশ্যনটো কেনেকুৱা লাগিল নিশ্চয়কৈ লাইক, শ্বেয়াৰ আৰু কমেণ্ট আৰু ফিডবেকৰ দ্বাৰা মোক নিশ্চয়কৈ জনাবা। চ' ছেশ্যনটো ভাল লাগিলে লাইক, শ্বেয়াৰ আৰু কমেণ্ট কৰিবা। ধন্যবাদ এণ্ড অল দ্য ভেৰি বেষ্ট ফৰ ইউৰ আপকামিং এক্সাম।